আজি শিশু দিবস আৰু শিশু দিবসৰ দিনাই গহপুৰত এগৰাকী মাতৃ বঞ্চিত হৈছে পুত্ৰৰ পৰা, কিয়নো এতিয়া পুত্ৰক বিচাৰি মাতৃৰ হিয়া ঠাকুৰি কান্দোন। আজি শিশু দিবস আৰু শিশু দিবসৰ দিনা এগৰাকী মাতৃয়ে নিজ সন্তানক বিচাৰি হিয়া ঠাকুৰি কান্দিছে আৰক্ষী থানাত। এই ঘটনা হৈছে গহপুৰৰ। বিগত 5 বছৰ পূৰ্বে গহপুৰ কালবাৰী কেঁকুৰাবাৰী নিবাসী দুৰ্গেশ্বৰ বৰাৰ কন্যা পিংকীৰ লগত গহপুৰৰ শালিগিৰ ভৱেন ভৰালী আৰু সৰুমাই ভৰালীৰ পুত্ৰ জয়ন্তৰ লগত বিবাহত আবদ্ধ হয়। কিন্তু সুখৰ নহ'ল পিংকী আৰু জয়ন্তৰ সংসাৰ। বিবাহৰ 3 মাহৰ পাছৰ পৰা স্বামী গৃহৰ পৰা যৌতুক বিচাৰি বিভিন্ন ধৰণৰ শাৰীৰিক মানসিক নিৰ্যাতন দিয়া অভিযোগ আনিছে পত্নী পিংকী। আৰু এনেদৰে বিগত 5টা বছৰে শাৰীৰিক আৰু মানসিকভাৱে নিৰ্যাতন হৈ থকা অন্তত পুনৰ দাবী কৰা যৌতুক নোপোৱাত পিংকীক মাৰধৰ কৰি মঙলবাৰ নিশা স্বামী গৃহৰ পৰা খেদি পঠিওৱাৰ বিপৰীতে দুগ্ধপান কৰা একমাত্ৰ পুত্ৰ সন্তানটো মাতৃৰ বুকুৰ পৰা স্বামী আৰু পৰিয়ালে ৰাখি থয়। উপায়বিহীন পিংকীয়ে গহপুৰ আৰক্ষী থানাত স্বামী জয়ন্ত আৰু শহুৰ শাহুৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰে। এনেদৰে এগৰাকী মাতৃয়ে শিশু দিৱসৰ দিনাই নিজ সন্তানক বিচাৰি আৰক্ষী থানাৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰিব লগা ঘটনাই আৱেগিক কৰি তুলিছে স্থানীয় ৰাইজকো। আজি 5 বছৰ আগতে মোৰ স্বামীয়ে মোক ইয়াৰ পাতিবলৈ মোক মানসিক আৰু শাৰীৰিক বহুত অত্যাচাৰ কৰিলে। মোৰ স্বামীৰ নাম হ'ল জয়ন্ত ভৰালী, মোৰ শহুৰ হ'ল ভৱেন ভৰালী আৰু শাহু সৰুমাই ভৰালী। তেওঁলোকে মোক বহুত মানসিক আৰু শাৰীৰিক নিৰ্যাতন কৰিলে। বিয়াৰ 3 মাহ পিছৰে পৰা মোৰ স্বামীয়ে মোক যৌতুকৰ কাৰণে মোক কেৰাচিন তেল ঢালি পেলাই মোক তেওঁ হত্যা কৰা ভাবুকি দিছিল। তাৰপিছতো আকৌ একে মাৰপিট থাকিলে, মাৰপিট কৰি কৰি তেওঁ মোক হস্পিটেলাইজ কৰে। সেইখিনি কৰাৰ উপৰিও মই মনে মনে থাকিলোঁ, কাৰণ মোৰ ঘৰৰ মানুহকো মই নজনালোঁ যে তেওঁলোকে কষ্ট পাব। মই ক'বলগীয়া কথাকেইটা কি হ'ল, মানে কি আজি 5 বছৰ দিনে তাইক বিয়া দিয়াৰ পৰা মানে মই বহুত তাইক অত্যাচাৰ কৰি আছে, কিন্তু হ'লেও আমি মানে বহুত চিন্তা কৰি তাক আমি বুজা পাওঁ যে তই ভাল হ ভাল হ, মদ চদ খাবলৈ এৰি দিবি, আৰু সি মানে তাইক মাৰপিট কৰিব, কৰি পেলাই মোক ক'ব বোলে আপোনাৰ জীয়েকক লৈ যাওকহি। পৰহি যেতিয়া তাই পলাই গৈছে আমি একো গম নাপাওঁ। তাই 3 দিনৰ আগৰ পৰা শাস্তি খাই আছে, তাই আমাক ফোন কৰা নাই, একো কৰা নাই। কিন্তু তাই মানে মই ফোন কৰোঁ সি ৰিচিভ কৰে, তাই নকৰে। মই তাইৰ মাতটো শুনিবলৈ পৰা নাই, মোৰ মনটো বেয়া লাগি আছে। হ'লেও মই তাইৰ মাতটো শুনা নাই যদিও মই ইমান বেছি ফোন নকৰোঁ। তেতিয়া সি কৈছে যে ভাত বনাই আছে, মোক ফাঁকি দিছে, ইফালে তাইক মাৰপিট কৰি পেলাই থৈছে বুলি কৈছে। তাৰপিছত তাই তেতিয়া কালি মোলৈ ফোন কৰিছে যে মা, মোৰ মাতটো আৰু বেছি সময় নুশুনো, মই এই 1 ঘণ্টাৰ ভিতৰতে মই মৃত্যু হ'ম। তেতিয়া মই ক'লোঁ কাৰণ, কৈছে কাৰণ মোৰ আজি 3-4 দিন মোক কি অত্যাচাৰ কৰি আছে, তহঁতে নাজান, তহঁতক মই জনোৱা নাই, সেইকাৰণে মই এতিয়া মৃত্যু মুখ।